আরোহণ আর্টিস্ট গিল্ডৰ ৰূপালী জয়ন্তী বর্ষ উদযাপন তথা অসম ৰাজ্যিক শিশু বিকাশ সমাৰোহৰ নেতৃত্ব বিশিষ্ট ব্যক্তিসকল, মানুহে মানুহৰ বাবে যদিহে অকণনো ভাবে ভাবিব কোনেনো কোৱা সমনীয়া, এই কালজয়ী গীতটো গাইছিল বিশ্ব বরণ্য শিল্পী ডক্টৰ ভূপেন হাজৰিকাদেৱে। তেখেতৰ জন্মদিনৰ লগত সংহতি ৰাখি আজি এই অনুষ্ঠানটো উদযাপন কৰিছে, তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসমৰ বিভিন্ন ক্ষেত্ৰখনত বিশেষভাৱে অৰিহণা যোগোৱা কৰ্মৰাজিৰ স্বীকৃতিস্বৰূপে উদাহৰণ দাঙি ধৰা বিশিষ্ট ব্যক্তিসকলক আরোহণ বটারে অলঙ্কৃত করা, আরোহণ আর্টিস্ট গিল্ডর নেতৃত্বর এই এক প্রশংসনীয় পদক্ষেপ। আজির সমারোহত মোক সমাজ সেবার স্বীকৃতি স্বরূপে আরোহণ সমাজরত্ন বটারে সম্মানিত করা, আরোহণ আর্টিস্ট গিল্ডৰ নেতৃত্বৰ ওপৰত মই কৃতজ্ঞ। এই পদক্ষেপে বঁটাপ্ৰাপ্ত ব্যক্তিসকলৰ লগত উঠি অহা চামৰ এখন সুস্থ সমাজ গঢ়াত অৰিহণা যোগাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।